মুহূৰ্তত যিহেতু অযোধ্যাত উপস্থিত আছো আৰু অযোধ্যাত আমাৰ যিহেতু বিশেষ এই 22 তাৰিখৰ অনুষ্ঠানটিৰ বাবে প্ৰত্যেক ঠাইৰে যিসকল ধৰ্মগুৰু যিসকল ধৰ্মীয় অনুষ্ঠানৰ মুৰব্বী তেওঁলোকক আমন্ত্ৰণ জনোৱা হৈছে। আমাৰ অসমৰ সত্ৰাধিকাৰ সমাজ ইয়াত আহি উপস্থিত হৈছেহি, কেইবাগৰাকী সত্ৰাধিকাৰ ইয়াত আহি উপস্থিত হৈছেহি। তেওঁলোকৰ পৰা অকণমান আমি এই যে ৰামায়ণী সাহিত্যৰ কথাখিনি আৰু আমাৰ শংকৰদেৱৰ সৃষ্টি ইয়াৰ অকণমান যদি ব্যাখ্যা আপুনি আগবঢ়াই দিয়ে। ৰাম জন্মভূমিৰ যিটো প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী আছে তাত আমি উপস্থিত হ'বলৈ পাই আমি নিজে সুখ পাই আচলতে অসম আৰু অসমৰ লগত ৰামৰ যিটো নিবিড় সম্পৰ্ক বুলি মই ক'ব বিচাৰোঁ। কাৰণ আমাৰ আমি যিহেতু শংকৰ গুৰুজন মাধৱ গুৰুজনৰ এক মানে আদৰ্শৰে আগবঢ়া এখন সত্ৰ সত্ৰাধিকাৰ বা আমাৰ সত্ৰসমূহ তেনে শংকৰ মাধৱ গুৰুকেইজনে আৰু গুৰুসকলে মাধৱ কণ্ডলীৰ তাৰো আগত যদি আমি চাওঁ মাধৱ কণ্ডলীৰ গুৰুজন তেৰায়ো যে ৰামায়ণ অনুদিত কৰি থৈ গৈছে মূল ৰামায়ণৰ যি বাল্মীকি ৰামায়ণৰ পৰা আঞ্চলিক ভাষাত অনুদিত কৰা প্ৰায় দ্বিতীয় তৃতীয় স্থানতে আছে। গতিকে মই ভাবোঁ ই এই ৰামায়ণিক সাহিত্যৰ লগত এটা বিশেষ ভূমিকা আছে আৰু য'ত শংকৰ গুৰুজনেও শেষত নৰনাৰায়ণ ৰজাৰ মানে আগ্ৰহত বা কোচ ৰজাৰ অনুৰোধত তেখেতে ৰাম বিজয়ৰ দৰে এখন পূৰ্ণাংগ নাটক যিহেতু আমি চৌখন নাটকৰ ভিতৰত ৰাম বিজয় নাটকখন এক পূৰ্ণাংগ বুলি ক'ব এটা কওঁ। পৰিৱেশ ইয়াত সৃষ্টি হৈছে, সেইটো তাতে পুনৰ আকৌ ৰামৰ জন্ম হৈছে বা ৰাম ৰাজ্যলৈ যেতিয়া ঘূৰি আহিছিল বনৰ পৰা দেৱালীৰ যিটো ব্যৱস্থা হৈছিল, মই ভাবোঁ আমাৰ অসমতো 22 তাৰিখে তেনে এক পৰিৱেশৰ সৃষ্টি হওক। কাৰণ ৰাম আৰু অসমৰ এক নিবিড় সম্পৰ্ক আছে সত্ৰানুষ্ঠানসমূহৰ আৰু বিশেষকৈ জাতি জনগোষ্ঠীসমূহে আজি আপুনি যদি চাই উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ সকলো জাতি জনগোষ্ঠীৰ আধ্যাত্মিক গুৰুসকল ইয়াত আজি উপস্থিত হৈছে। আমি সত্ৰাধিকাৰসকল আছোঁ, একেলগে আছোঁ, প্ৰায় এশৰ ওচৰাওচৰি আমি আধ্যাত্মিক গুৰুসকল ইয়াত একেলগে বাহৰত আছোঁ। গতিকে ইয়াক আমাৰ পূৰ্ণতা বিশেষ মই ভাবোঁ শংকৰ মাধৱ গুৰুকেইজনাই যিটো আদৰ্শৰ কথা বিচাৰিছিল মই ভাবিছোঁ ৰাম জন্মভূমিৰ সি এক নতুন ৰূপত ৰূপান্তৰ হৈছে বুলি মই ভাবোঁ। ইয়াত আমাৰ সৈতে বৃন্দাবনৰ মহামণ্ডলেশ্বৰ কৃষ্ণানন্দজী মহাৰাজ আমাৰ সৈতে আছে। আপচে থোড়া সা জাননা চাহেংগে হম মাজুলী কা বাত কৰ ৰহে থে, মাজুলী কে বাৰে মে হম লোগ বাত কৰ ৰহে থে য়া ফিৰ অসম কে ছাত্র সমাজ কে বাৰে মে হম লোগ বাত কৰ যহাঁ কৃষ্ণ ভক্তি সে আপ মথুরা সে হ্যাঁ জি। পহলে তো মই আপকে নিউজ 18 গুৱাহাটী চেনেল কো বহুত বহুত ধন্যবাদ সাধুবাদ দেতা হুঁ কি জো ইসকা কভারেজ কৰ ৰহে হ্যাঁ। ये बड़ा दिव्य अवसर है। इस समय कलयुग में त्रेतायुग का आगमन हो गया है। प्रभु श्री राम कल 22 जनवरी को अपने सिंहासन पर प्रतिष्ठित हो जाएंगे और ये प्राण प्रतिष्ठित नहीं, हम तो कह रहे हैं जैसे प्रभु श्री राम का राज्याभिषेक होने जा रहा है। और जितना हर्षोल्लास 14 वर्ष के वनवास से आने के बाद नहीं था, शायद उससे कहीं ज्यादा इस कलयुग में त्रेतायुग के आगमन में जितना हर्षोल्लास पूरे भारतवर्ष में जितने भी सनातनी हिंदू हैं और पूरे विश्व में जहां भी सनातनी हिंदू हैं सबके अंदर बहुत ही हर्षोल्लास है। আজিৰ তাৰিখত আমি মাজুলীক যিধৰণে এটা আমি আজি আজি অযোধ্যাৰ যিধৰণৰ এটা পৰিৱেশ আমি নিশ্চয়কৈ মাজুলীক লৈ বৰদোৱাক লৈ বা আমি বৰপেটাৰ সত্ৰৰ কথাই যদি কওঁ আমি সেই ধৰণৰ চিন্তা চৰ্চা এটা কৰিব পাৰোঁ যাতে আমি কেন্দ্ৰবিন্দু কৰি তুলিব পাৰোঁ। আচলতে আমি সেইটো এটা মোৰ আমাৰ ইচ্ছাও আছে যাতে আমি আজি বৰদোৱাক যেনেদৰে অলপ কিছু আৰম্ভ হৈছে আজি অযোধ্যা বা মথুৰাক যিটো আমি সকলোৰে এটা ভক্তিৰ আধ্যাত্মিক চেণ্টাৰ ৰূপান্তৰ হৈছে বা সেইটো ভাবোঁ মাজুলীক হওক বৰদোৱাক হওক বৰপেটাক হওক বা বিভিন্ন জাতি জনগোষ্ঠীসমূহৰো তেনেকুৱা অনুষ্ঠান যিটো মঠ মন্দিৰসমূহ আছে সেইখিনিকো যাতে এটা নতুন ৰূপত ৰূপান্তৰ কৰি যাতে আমি ৰাইজৰ মাজলৈ লৈ যাব পাৰোঁ। আজি মথুৰাৰ তেখেতসকল আহিছে কৃষ্ণ ভক্তিৰ, মই ভাবোঁতো আমি মাজুলী আৰু মথুৰাৰ এক নিবিড় সম্পৰ্ক আছে, গতিকে যিহেতু আমি কৃষ্ণ ভক্তিৰ কথা কওঁ গতিকে আজি আজি অযোধ্যাত যেনেকৈ উদ্ধাৰিত হৈছে মই ভাবোঁ মথুৰাও তেনেদৰে উদ্ধাৰ হওক, যিটো অপিতে হেৰিসকলৰ মাজত যি আজিও বহুখিনি দখলত আছে গতিকে সেইখিনি যাতে মুক্ত হওক তাৰো আমি আশা কৰিম, যাতে আমি মাজুলী মধু মানে যিটো মথুৰা এক নিবিড় সম্পৰ্ক যাতে আগবাঢ়িব পাৰোঁ, যে ৰাম কৃষ্ণৰ এক নিবিড় আধ্যাত্মিক চিন্তা যাতে আমি সকলোলৈ লৈ যাব পাৰোঁ তাৰেই আশা কৰিছোঁ। আৰু বিশেষকৈ মই ভাবোঁ এই যে আধ্যাত্মিক টুৰিজিম মানে পৰ্যটন ক্ষেত্ৰৰূপে ৰূপান্তৰ কৰা এক ফল আছে তাক যাতে আমাৰ অসমৰ অৰ্থনৈতিকভাৱেও যথেষ্ট এইটো এটা আজি এটা অৰ্থনৈতিকভাৱে কাৰণ আজি যদি ভাৰতবৰ্ষৰ বা বিশ্বৰ আধ্যাত্মিক টুৰিষ্ট মানে পৰ্যটকসকল বা অসমলৈ মানে আহিব পাৰে তে মই ভাবিছোঁ অৰ্থনৈতিকভাৱেও আগবাঢ়িব। আজি আপুনি হয়তো লক্ষ্য কৰিছে অযোধ্যাৰ মন্দিৰৰ লগত
এই কাষৰীয়া যিখিনি অঞ্চল আছে, গাঁও মানে যিয়াত যি নগৰ আছে, তাত অৰ্থনৈতিকভাৱেও আগবাঢ়ি যোৱাৰ এটা প্ৰয়াস হৈছে। মই ভাবোঁ আজি মাজুলীয়ে হওক, বৰদোৱা হওক, কামাখ্যা, যিহেতু আমাৰ সকলোৰে যথেষ্টখিনি কামাখ্যা মন্দিৰৰ বা এইখিনিও এটা টুৰিষ্টৰ এটা হেৰি আছে, মই ভাবোঁ সকলোৱে কোনে উপাসনা কেনেধৰণে কৰিছে মই সেইটো ক'বলৈ নাযাওঁ। সনাতন পৰম্পৰাৰ সকলো অনুষ্ঠানে যদি এক জাগৃত ৰূপত যদি আমি উপস্থাপন কৰোঁ, অৰ্থনৈতিকভাৱে ভাৰত অসমৰ বহু যুৱক যুৱতী অৰ্থনৈতিকভাৱে আগবঢ়াৰ সক্ষম হ'ব। আমাৰ হিন্দু ধৰ্মৰ বৈচিত্ৰ বৈবিধ্য আছে, সেইটো এটা নিশ্চিত কথা, অসমতো আছে। কিন্তু সময় আহ্বানটো এনেকুৱা হ'ল যে সকলো সনাতন শাখা একত্ৰ যদি নহয়, লক্ষ্য এটা স্থিৰ কৰি নলয়, তেতিয়া এই ধাৰাৰ ওপৰত প্ৰত্যাহ্বান আহিছে আৰু সেইটো প্ৰবল হৈ গৈ থাকিব। তাক ৰোধ কৰিবৰ বাবে আমাৰ সমস্ত সন্ত গোট খাই এই তিনি চাৰিদিন আলোচনা হৈ আছে এনেকুৱাই কথাই যে আমি সকলো এক হৈ থাকোঁ, এটা নিৰ্দিষ্ট সময়লৈকে আমি একেই থাকিব পাৰোঁ, তাৰপিছতে আমাৰ উপাসনা পদ্ধতিত খেলি মেলিটো আহে, গতিকে সেই সময়লৈকে আমি একেলগে থাকোঁ।